Hello everyone, আমি ওলাই গৈ এয়া দেখিছেনে রাস্তাত গৈ ৰৈ আছো গৈ আসলতে লড়াটোক লৈ যাবলৈ ছো জৰহাটী এয়াৰফোর্স লৈ তাতে কৈ লড়াটোৰ কাৰণে মানে 9 মাহৰ পৰা 12 মাহৰ ভিতৰত যিটো ইনজেকচন দিয়া হয় সেই ইনজেকচনটো দিবৰ কাৰণে গৈছো যেহেতু বৰ লড়া লৈ কৈ ওলাই গলো হে কাৰণে আৰু এয়া গলো গৈ পালোগৈ আৰু তাতে যিহেতু বাহিৰৰ পৰা ভিডিঅ' কৰা এলাউ নাই সেইকাৰণে তাৰে এখন কেণ্টিনত সোমাই কিবা এটা খাই ল'লোঁ বেটা মানুহে এয়া আচলতে সেইদিনা বেজী দিয়া নহ'লে আচলতে আমি এটা ভুল বাৰত গ'লোঁ মঙলবাৰ আৰু শুক্ৰবাৰেহে বেজী দিয়া হয় আৰু এয়া চাওমিন অৰ্ডাৰ কৰিলোঁ তাতে চাওমিন খালোঁ আৰু এই বক্সটো লৈ গৈছিলোঁ এইটো আচলতে হাজবেণ্ডৰ কাৰণে কিবা এটা ছাৰপ্ৰাইজ দিছোঁ তেওঁ গম নাপায় কিন্তু এয়া দাদাৰ দোকানতে সোমাই তাৰ পৰাই পাৰ্চেলটো দিবলৈ আৰু এয়া গ'লোঁ পাৰ্চেলটো দিলোঁগৈ আৰু ভণ্টি আৰু মই দুইজনী ঘূৰি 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 পাৰ্চেলটো দিলোঁগৈ যিহেতু ডাকযোগেহে পাৰ্চেলটো গ'ল হেল্ল' এভৰিৱান মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা দিনত ব্লগটো আকৌ ষ্টাৰ্ট কৰিছোঁ বেটা আৰু মই ৰাতিপুৱা এয়া সময় আৰু দিনটো কেনেদৰে পাৰ কৰোঁ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কালি যিহেতু এয়াৰফোর্স হস্পিটেল গৈছিলোঁ ইয়াক বেজী দিবৰ কাৰণে ভেকচিনেশ্যন আছিলে কিন্তু মানে বাৰটো সাল সলনি হ'ল অকণমান সেইকাৰণে বেলেগ এটা দিনতহে যাম মই দেখাই থাকিম যদি মোৰ লাইফষ্টাইলবোৰ আপোনালোকে চাই যায় আৰু এতিয়া বেটা আৰু মই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আজিৰ দিনটোত কি কি কৰোঁ চাই যাওক আগলৈ এভৰিৱান আমি এতিয়া যাবলৈ লৈছোঁ যোৰহাট এয়াৰফোর্সলৈ ল'ৰাৰ ভেকচিনেশ্যন আছে আৰু মই ভিডিঅ'টো দেখাই থাকিম আপোনালোকক ব'লক মানে বহুত দেৰি হৈছে জল্দা জল্দি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ তালৈ যোৱাৰ আগত কি কি কৰিলোঁ মই দেখাম ভিডিঅ'টোত চাই যাওক অন্যটা দিনত যিহেতু আকৌ যোৰহাট এয়াৰফোর্সলৈ গৈছোঁ সেইকাৰণে কাপোৰকেইটা আনদিনা উলিয়াই থোৱাকেইটাকে পিন্ধিব লৈছোঁ কিন্তু যাবলৈ লওঁতে দেখিলোঁ যে বতৰটো ইমানেই বেয়া কি কৰোঁ কি নকৰোঁকৈ ৰৈ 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 অৱশেষত ওলাই গ'লোঁ আৰু এয়া ভণ্টিয়ে ধুনীয়াকৈ ল'ৰাক কাপোৰ পিন্ধাই আছে আচলতে তাইও যাব লগতে আৰু এয়া বেটা মানুহ আজি ভেকচিন আছে আৰু এনেকৈ লৈ গৈছোঁ যিহেতু অন্য এটা বাৰত গৈছিলোঁ সেই বাৰটোত বাৰৰ সাল সলনি হ'ল কাৰণে দিয়া নহ'লে আচলতে দুটা বাৰতে দিয়া হয় আৰু এয়া বেটাক ভণ্টিয়ে ৰেডি কৰি আছে যাবৰ কাৰণে আমিও ল'ৰালৰিকৈ দুইজনী ওলাই এতিয়া যাবলৈ লৈছোঁ বৰষুণটো এৰোতেই মানে গৈ আহিমগৈ ভাবিছিলোঁ কিন্তু ল'ৰাটো শুই থাকিলে আৰু ভণ্টি আৰু মই সেইকাৰণে ৰৈ আছোঁ আচলতে সোনকালে গৈ সোনকালে দিব পাৰিলে সোনকালে আজৰি হ'মগৈ যিহেতু প্ৰথমতে গৈ তাত বহি নাম্বাৰ লগাব লাগিব আৰু এইটো পোৱালিটো শুই থাকিলে চব এতিয়া আকৌ সি উঠিলেহে আকৌ মানে যাব পাৰিম অকণমান ৰৈ দিছোঁ তাৰপিছতে দেখা যাওক কি কৰোঁ এয়া টেম্পু এখনতে যাবলৈ লৈছোঁ ভণ্টি মই আৰু বেটা মানুহ টেম্পু এখন ল'লোঁ আৰু দুইজনী গৈ আছোঁ আৰু এয়া বেটা দেখিছেনে এনেকৈ বহাই আজিকালি বেটা মানুহক এনেকৈ বহাই থ'লেও বহিব পৰা হৈছে সেইটো অকণমান সুবিধা হৈছে আৰু আমাৰ কাৰণে আৰু গৈ গৈ পালোঁগৈ যোৰহাট এয়াৰফোর্স যিহেতু তাত ভিডিঅ' কৰিবলৈ নোৱাৰে সেইকাৰণে এনেকৈ আৰু যিমানকণ পাৰিলোঁ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু তাৰ পৰা আহি মানে ভোক লাগিলে বহুত বেছিকৈ সেইকাৰণে ভণ্টি আৰু মই দুইজনী সোমালোঁ কেফে অসম যোৰহাটত থকা এখন ৰেষ্টুৰেণ্ট তাতে সোমাই দুইজনে কিবাকিবি খালোঁ আৰু তাত সোমায়ো একদম মানে শান্তি নাই বেটা ইমানেই বেছি উৎপাত কৰিছে কি ক'ম আৰু ভণ্টি আৰু মই দুইজনী তাতে খাই বৈ ঘৰমুৱা হ'লোঁ তাতে কি কিনো খালোঁ চাওক বাৰু আপোনালোকে এয়া মই কেফে অসমখন অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক আগতে খুব আহিছিলোঁ যেতিয়া হোষ্টেলত পঢ়ি আছিলোঁ আৰু এয়া দেখিছেনে দুটা ৰোল খালোঁ ভণ্টি আৰু মই দুইজনী আচলতে সাল সলনিকৈ খাবলগীয়া হৈছে তাই ল'ৰাটো ধৰি দিলে মই খালোঁ আকৌ মই ল'ৰাটো ধৰি দিলোঁ তাই খাইছে তেনেকৈ খাবলগীয়া হৈছে তেনেকৈ ঘৰমুৱা হ'লোঁ ঘৰত আহি অকণমান ৰেষ্ট কৰি এয়া কামকেইটা কৰি লৈছোঁ ধুনীয়া ভিডিঅ'টো কৰি দিছে মানে তাই মোবাইলটো ধৰি দিছে আৰু মই কাপোৰকেইটা সামৰি লৈছোঁ আৰু এয়া এনেকৈ আৰু দিনবোৰ পাৰ কৰিছোঁ আৰু এনেকৈ কামকেইটা কৰি আজৰি হৈ লৈছোঁ তাৰপিছতে আচলতে বতৰটোও বেয়া সেইকাৰণে এয়া কাপোৰকেইটা আছিলে বাহিৰতে সামৰি ল'লোঁ